নমস্কাৰ বন্ধুসকল, মই বিবেক আৰু আপোনাক স্বাগত জনাইছোঁ মোৰ চেনেল অসমীয়া বিবেক কিউবাৰত, য'ত মই কিউব লেটেষ্ট ভিডিঅ'ছ টিউটৰিয়েল ট্ৰিক্ছ এণ্ড পেটাৰ্ণ লৈ আহি থাকোঁ। তো আজিলৈ আহিছোঁ 3x3 ৰুবিক্স কিউবৰ 8 নম্বৰ পাৰ্ট হয় এইটো মিৰৰ কিউব পেটাৰ্ণ। তো মিৰৰ কিউব পেটাৰ্ণটো কেনেকৈ বনাব পাৰি 3x3 ৰুবিক্স কিউবত, তো ব'লক কিন্তু ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগত মই কৈ দিছোঁ এইটোৱে মিৰৰ কিউব হয়, কিন্তু মিৰৰ পেটাৰ্ণ বাট মিৰৰ কিউবত পেটাৰ্ণটো নহয়, মিৰৰ পেটাৰ্ণ এইটোতে মিৰৰ পেটাৰ্ণটো কৰিম। এইটো মিৰৰ কিউব, যদি মিৰৰ কিউব মিলাব চল্ভ কৰিব নাজানে তেন্তে মোৰ ইয়াত আই বুটন লিংকটো পাই যাব, আৰু এইটো যদি নাজানে আই বুটনৰ লিংকটো পাই যাব, কাৰণ আমাক এটা পেটাৰ্ণ বনাবলৈ সদায় চল্ভ কিউবেই লাগে। টেষ্ট কিউবটো চল্ভ কৰাৰ পিছত আপুনি বনাব। মিৰৰ পেটাৰ্ণ বনাবৰ কাৰণে ফাৰ্ষ্ট আমি চল্ভ কিউব এটা লাগিব, মই কৈছোঁৱেই আগতে। তেন্তে আপোনাক ইয়াত এলগৰিথমটো দেখাব, মিৰৰ পেটাৰ্ণ বনোৱা পৰা ধুনীয়াকৈ এলগৰিথম দেখাব, অলপমান এলগৰিথম আপোনালোকে দেখা পাইছে ওপৰত। তো ডি ইউ ইউ মানে এটা ফেচ লৈ ল'লে হ'ল, তাৰপিছত আমি এটা ফেচত লৈ পেটাৰ্ণটো মাৰিলে হ'ল। ফেচ মানে এটা ছাইড, ইউ ডি এফ টু, বি টু মানে এইটো বেক লেয়াৰ, বি টু ইউ ডি আর টু এল টু বি টু, এইটোৱে হল মিরর প্যাটার্ন। আমাকে চাই লোক এইটো মিরর প্যাটার্ন, এইটোৱে কয় হয় মিরর প্যাটার্ন। হোক ফোকাস করব না, ইয়েলো কালার তো এইটো, এইটো ইয়েলো কালার, এইটো হোয়াইট। তো এইটো হল মিরর প্যাটার্ন। তো যদি ভিডিওটো আছে ভিডিওটো লাইক করব আর ভিডিও শেয়ার করব, আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এটা ক্লিক কৰিব, যাতে মই আহিব লাগে ভিডিঅ'বিলাক আপোনাৰ চবতকৈ আগত পায়। তো আজিলৈ ইমানে, লগ পাম নেক্সট ভিডিঅ'ত। থেংক ইউ ফৰ ৱাচিং।